This call is now being recorded. Okay, so let's continue. একো নাই, life is like that only, randomness থাকিবই লাইফত। আজি দেখিছা ইমান ডাঙৰ ভাৰ্ডিক্ট এটা হৈ গ'ল, আপোনালোকে কোনো সোধাই নাই ইলেক্ট্ৰেল বণ্ডৰ কথা। এটা চিলেবাছৰ টপিক কমি গ'ল, ভাল লাগিছে নাই মনটো? ইলেক্ট্ৰেল সেইটোত ভাল লাগিছে। মইতো ভাবিলো যে সেইটোৱে এটা টপিক এটা হয় ন, সেইটোতো আগে পিছে বহুত কিবা কিবি থাকে, এনেকুৱা এইবিলাক হলে ভাল লাগে। এটা টপিকটো বুজি পাইছে, টপিকটো আহিবও পাৰে স্যাৰ। কেনেকে আহিব? ইলিগেল বুলি কৈছিলে, সুপ্ৰিম কোৰ্টে ক'লে আনকনষ্টিটিউচনেল। এতিয়া তাৰ প্ৰভিজনছ বিলাক আহিব নেকি? সেইটো নাহিব নহয়। পাত্তা নাই স্যাৰ, প্ৰিলিমছত দি দিব পাৰে APSC। যি জানে সেইটোৰ পৰা কৰি দিব, সেইটোতো ডাজন্ট মেক চেন্স। আজি স্বামীনাথনৰ ফৰ্মুলাটো আহিব পাৰে বিকজ হি গট ভাৰত ৰত্ন, সেইটো লজিকেল চেন্স আছে আৰু সেইটোৱে হ'ব লাগে, আৰু প্ৰিপাৰেশ্যনটো সেনেকে কৰিব লাগে। আৰু সেনেকে নেপায়, সেনেকে কৰি পেলাই যদি নেপায় তেতিয়াহ'লে বাদ দিয়ক। অকমান মানে বিন্দাছ হ'ব লাগে এইবিলাক বস্তু প্ৰতি। ইমান মানে ৰেণ্ডমনেছত মানে সাঁতুৰি থাকি লাভ নাই। এটা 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 আমি বস্তুবিলাক এটা ফ্ৰেমৱৰ্ক এটা বা এটা ডাইৰেকশ্যন এটা বিচাৰি আছো ন, যে অ'কে এইবিলাক বস্তুৱে আহিব পাৰে। সেনেকেতো আৰু কাৰেণ্ট এফেয়াৰ্ছৰ সাগৰখনত উটি বাঢ়ি থাকিব লাগিব, একো পঢ়িবলৈ সময় নাথাকিব। এই স্বামীনাথনৰ যিটো ফৰ্মুলাৰ কথা কৈছিলো, আপোনালোকে পঢ়ি চাইছিল নে? এইটো কি লিখিছিলো, কি মই এটা নোট এটা দিছিলো যে এতিয়া ফাৰ্মাৰ বিলাকে প্ৰটেষ্ট কৰি আছে যে, কিয় প্ৰটেষ্ট কৰিছে গম পাই ন? দে ৱান্ট দিছ ফৰ্মুলা টু বি ইমপ্লিমেণ্টেড, মানে MSP কেলকুলেশ্যনৰ ক্ষেত্ৰত, যিটো মানে বেচিকেলি যিটো কষ্ট অফ প্ৰডাকশ্যন প্লাছ 50%, যিমানটো মানে হেৰি হয় A2 প্লাছ FL। পৰীক্ষাত সেনেকে নাহে, এইটো সেনেকে এই বুলি আহিব আৰু A2 ফাৰ্মাৰ্ছ আউট অফ পকেট ইন কষ্ট, আৰু A2 plus FL, value of unpaid labor including family members and other contribution added to the cost, that is better than C2, actual cost of production as it include. So Swaminathan formula to hoise MSP is C2, মানে actual cost of production plus 50%, 50% or cap eta di pelai koribole hoise. So এইটো আহিব পাৰে পৰীক্ষাত MCQ হিচাপতে, মানে ডাইৰেক্ট C2 প্লাছ 50%, C2 প্লাছ 75%, এনেকে আহি যাব পাৰে। গম পাইছেনে? আৰু বাকী স্বামীনাথনৰ যিবিলাক কণ্ট্ৰিবিউশ্যন, স্পেচিয়েলি ৰাইচ কাল্টিভেশ্যনৰ ক্ষেত্ৰত, প্ৰথম তেওঁ ৰিচাৰ্চটো ৰাইচতে কৰিছিলে, উৰিষ্যাত যিখন আমাৰ ৰাইচ ৰিচাৰ্চ ইনষ্টিটিউট আছে তাতে হি ৱৰ্ক দেয়াৰ। Then later on he worked on the wheat crop, dwarf plant, যিটো হেৰি কৰিছিলে গ্ৰীণ ৰিভলিউশ্যনৰ মানে পাইনিয়াৰ হিচাপে বা ফাদাৰ হিচাপে। আচ্ছা, তাৰোপৰি মই এই টপিকটো একচুৱেলি মই স্কিপ কৰি দিলো। মই তাৰপিছত ভাবিলো যে MCQ আকাৰতে দিওঁ। যিটো থিয়ৰী অফ কম্পেৰেটিভ এডভান্টেজ, এই থিয়ৰীটো ইম্পৰ্টেণ্ট হয় মানে ইকনমিৰ কাৰণে। কিয় ইম্পৰ্টেণ্ট হয়? এইটোৰ বেচিছতে গ্ল'বেলাইজেশ্যন হৈছে। গ্ল'বেলাইজেশ্যনৰ থিয়ৰীটো এইটোৰ কাৰণে হৈছে, মানে একচুৱেলি এই থিয়ৰীটোৱে গ্ল'বেলাইজেশ্যনক ৰিয়েলিটি কৰিছে। কোনোবাই জানে নেকি এই থিয়ৰীটো অফ কম্পেৰেটিভ এডভান্টেজ কি হয়? এনিবডি? ইয়াতেতো এনচাৰটো এজনে দিলে, কাৰেক্ট হৈছিল। নয়নে ক'ব তেতিয়াহ'লে কি হয় থিয়ৰী অফ কম্পেৰেটিভ এডভান্টেজ? কওক। স্যাৰ, এইটো মানে আপোনাৰ লাইক ধৰি লওক এটা US-ত ইণ্ডাষ্ট্ৰিজ, মানে বিগ স্কেল ইণ্ডাষ্ট্ৰি ধৰি লওক তাহাঁতি এষ্টাব্লিছ নকৰে। চ' তাহাঁতি ধৰি লওক চাইনাত এটা ইণ্ডাষ্ট্ৰি কৰিব। চ' তেতিয়া তাহাঁতি ছাৰ দে উইল গিভ মোৰ প্ৰেফাৰেঞ্চ টু আপোনাৰ গুডছ that are more competitive in terms of quality, in terms of price, which will boost their export as well as earn them money, rather than buy any inferior goods, say buying from an African country, say. Sir.
বেছিকৈ স্যাৰ ট্ৰানজাকচনৰ ওপৰত বুজাই স্যাৰ না সেইটোতো হয় যে আপুনি য'ত অপটিমাইজ হৈ থাকিব আপোনাৰ মাৰ্কেটটো বা আপোনাৰ প্ৰডাকশ্যন বেছটো তাতে আপুনি এক্টিভিটিটো কৰিব আপোনাৰ ইকনমিক এক্টিভিটিটো ৰাইট স্যাৰ এই বস্তুটোৰ একচুৱেলি যেটো আইডিয়া বেসিক আইডিয়া ইজ সে ইউ হ্যাভ এ কান্ট্রি A and you have a country B. Suppose ইয়াতে X commodity এটা produce হয় ইয়াতো X commodity to produce হয় ইয়াতে suppose Y commodity to produce হয় ইয়াতো Y commodity to produce হয় কিন্তু ইয়াতে ইহঁতে they are able to produce 5 numbers they are able to produce 2 numbers ইয়াতে Y2 suppose ইহঁতে 3 numbers produce কৰিব পাৰে ইহঁতে suppose 4 numbers produce কৰিব পাৰে তো এনেকুৱা ক্ষেত্ৰত obviously য'ত মানে এতিয়া চাবলৈ গ'লে A X2 obviously it produces much more than A2 so ইয়াত যাব কিন্তু Y2 to he কম produce নকৰে ঠিকই produce কৰে but still Y will be produced by B so basic idea is যেতিয়া মানে দুখন কান্ট্ৰিৰ মাজত কম্পেৰিজনৰ ক্ষেত্ৰত যদি ফেক্টৰ অফ প্ৰডাকশনটো FOP যদি অকল এটাই হয় সে labor is the only criteria then your মানে efficiency or your মানে logic of producing the good will be only based upon the fact that where labor cost is low so that actually incentivize what we know as location of industries ঠিক আছে so হেতু কারণে এটু একদম সিম্পল ইকোনমিক্সত এটু যে ইট ইজ দ্য ফেনোমেনা অফ টু কান্ট্রি টু কমোডিটি দুটা কমোডিটিৰ ক্ষেত্ৰত আৰু এটা ফেক্টৰ যেতিয়া ইনভলভ হয় আমি য'ত ৰিলেটিভ এডভান্টেজটো য'ত বেছি বা কম্পাৰেটিভ এডভান্টেজটো য'ত বেছি হেতুতহে কৰিম এনেকুৱা নহয় যে আমি অকল এবসলিউট এডভান্টেজত কি হ'ব যদি অকল আমি বিশ্বাস কৰো এবসলিউট এডভান্টেজ দেন সবেই সব প্ৰডিউস কৰি আছে ইৰেসপেক্টিভ অফ দা ফ্যাক্ট দ্যাট ইয়াত এফিসিয়েন্সিটো কম হয় ইয়াত বেছি হয় বা ইয়াত বেছি হয় ইয়াত কম হয় তথাপি ই দুটা প্ৰডিউস কৰি আছে এটো যদি আমি মানে যেটো আমাৰ কি বুলি কম মানে ইম্পোর্ট সাবস্টিটিউশন বা সেলফ রিলায়েন্স হেনুকা মডেলতো হেতু হ'ব কিন্তু কম্পারেটিভ এডভান্টেজ যেটো থিওৰি পৰীক্ষাত ইমান কমপ্লিকেটেডলি নাহিবও পাৰে মই যেটো এটো হেত নাহি প্লে জাস্ট কাৰ থিওৰি হেতু বুলিও হিব পাৰে বা থিওৰিটো কি হেতু বেসিক আইডিয়াটো মানে এটো এ যে যেটো জোট প্ৰডিউস কৰিলে এফিসিয়েন্সিটো বেছি হ'ব তাতে প্ৰডিউস কৰিব লাগে যদি মানে ফ্যাক্টৰ প্ৰডাকশনটো যদি কনস্ট্যান্ট থাকে মাল্টিপল কাৰণ এটো কিয় আমি অকল এটা ফ্যাক্টৰ প্ৰডাকশনৰ কথা কৈছো কাৰণ আমি বাকি ভেৰিয়েবল বিলাক ললে বস্তুটো কমপ্লেক্স হৈ যাব তো কাৰণ ইটো মিলাবলৈ দিগদাৰ হ'ব ম্যাথমেটিক্যালি এক্সপ্ৰেশনটো বহুত কমপ্লেক্স হৈ যাব সো এটা ভেৰিয়েবল ৰাখি পেলাই যে লেবাৰ তো ৰাখি পেলাই যদি আমি কম্পেয়াৰ কৰো এফিসিয়েন্সি ক্ষেত্ৰত তেতিয়া যেটো হয় তাতে প্ৰডিউস কৰিব লাগে মানে it is the principle on which you locate your industries clear na topic to পাৰিব to call theory of comparative advantage yes or no Gitanjali yes বুজি পাইছে পৰীক্ষাত আহিব পাৰে এটো মানে এটো ৰিকাৰ্ডৰ হয় থিওৰিটো ৰিকাৰ্ডৰ বুলি এজন হেৰিয়ৰ economist famous economist just hold on just give me a second okay
So this is the basic idea. Then কালি আমি amalgamation of bank, anchoring of bank, এইবিলাক ideas মানে যেটো bank consolidation কথাটো শিকিছিলো ন, merger and privatization, তাৰ example শিকিছিলো. I think that was the last topic that we did yesterday. Yes, sir. Yes. তাৰপিছত নেক্সট যেতিয়া আমি ডিফাৰেন্সিয়েল বেংকছ বিলাকৰ কথাও কৈছিলো যে how it is different from an universal bank based on basically geographical limitation থাকে আৰু যেটো কি থাকে functional limitation কিছুমান থাকে. যিবিলাক regional rural banks আছে, say Grameen Vikas Bank, এনেকুৱা type. So it is based on the recommendation of M. Narasimhan Committee. Again, banking or ক্ষেত্ৰত এই কমিটিটো কালিও আমি কৈছিলো important হয়. Narasimhan's committee recommendation of RRB গঠন হৈছিল in 1970s. So এটো RRB বিলাক through a statutory act. RRB act এখন আছে 1976 আৰু basically you have the power structure in the RRB is like you have the union government, তাৰপিছত থাকিব state government আৰু sponsor bank এটা থাকে. This three will combine to have at least 51%. ঠিক আছে? Overall, because it is functioning as a financial intermediary, so RBI's supervision will be there. In fact, they are subjected to the same CRR, SLR norms that are mandatory on other banks. But the priority sector lending norms will be more. Actually, it is 75%. Ultimate regulator is RBI, but immediate regulator actually NABARD. Why not? Ready? None? Hi, sir. Immediate regulator is NABARD. NABARD পৰা actually এজন appoint হয় মানে board of directors. আচ্ছা আচ্ছা আচ্ছা. Sir, আমাৰ bankত sir union government of 50%, state government of 15%, sponsor bank is Punjab National Bank. They have 35% share. ঠিক আছে ঠিক আছে. এটো মিনিমামটো আৰু সব এটো বহুত বেংকে আছে 50% union government no মানে actually problem to এটো মানে you don't know who to report to, মানে there are multiple heads no. Yes sir. That is the problem. That is why মানে profitability factor to affect হৈ যায় no তেতিয়া. Decision making বিলাকো হয় sir. Decision making to হয়. আচ্ছা লোন ইন্টারেস্ট রেট টুৰ ওপৰতো লিমিটেশন আছে নেকি নে একে বেঞ্চমার্ক লেন্ডিং রেট টু ফলো কৰে? Benchmark lending rate হয় sir. বেঞ্চমার্ক BLR কৰে ন? Yes sir. মই এটা স্টেটমেন্ট পাইছে, মই সেইটো মানে শিওৰ নহয় যে যেটো প্ৰিভেইলিং কোঅপাৰেটিভ এটা এৰিয়াত যিবিলাক কোঅপাৰেটিভ বেংকছৰ যেটো লেন্ডিং ৰেট আছে তাতকে বেছি হ'ব নোৱাৰে নেকি, এনেকুৱা কথা আছে নেকি? শুনা নাই sir মই কেতিয়া? নাই ন? Not necessary. আচ্ছা আপোনালোকে এটা have you heard about this lead bank scheme? পুৰণা 1970s মানৰ হয়, কেতিয়াবা সুধি দিয়ে UPSC টো একদম বহুত এই কেইদিনমানৰ আগতে সুধিছিলে 3-4 বছৰ আগতে। লিড বেংক স্কিমটোৰ কথা শুনিছেনে? What is a lead bank scheme? নাই শুনা এইটো। এইটো কি হয় প্ৰত্যেকখন ডিস্ট্ৰিক্টত দেই LDM থাকে sir. Lead district lead bank manager থাকে। তেওঁলোকে ডাইৰেক্টলি আমাৰ মানে আমাৰ কি ইস্যুজ বা কিবা থাকিলে ওপৰলৈকে থাকিলে he or she can directly talk to the district collector or district commissioner. আমাকে কিবা ইস্যু থাকিলে এইটোত আপোনাৰ হেৰি হয় মানে ডিস্ট্ৰিক্টৰ এটা বেংক হয়, it can be any public sector bank না?
right? So Goalparat jenekwa sir UCO Bank ase. No? So Right. their primary role is to coordinate with the district administration as well as to promote the general financial inclusion in the area. Na? As a whole projects bilak financial inclusion or কাম বিলাক কেনেকুৱা চলি আছে হেতুৰ এটা হেৰি নকৰে জানো supervision নকৰে জানো হয় সো grievances বিলাকো address কৰে Address আমাৰ কিবা issues থাকিলেও মানে keyword is district lead bank scheme যদি আহে তে keyword to হৈছে district মানে এটো districtত এটা থাকে এটো মানে হয়তো question to frame কৰিলে lead bank scheme যদি মোক question frame কৰিবে দিয়ে মই কেনে কৰিম মই ভাবিম যে আৰে কেনেকে দিম এটা তো district based হয় নে নাই state based হয় নে নাই central based হয় হেনুকা টাইপত এটা ফসাব পাৰি question to আৰু নহলে উদ্দেশ্যটো কি purpose to like we have right now discussed তাৰপিছত there is something called মানে কালি আমি আলোচনা কৰিছিলো নাচিকেত মোৰ কমিটি 2013-14 they recommended Namrata kok Sir, lead bank scheme to আৰু এবাৰ explain কৰি দিব নেকি মোৰ মানে নেটৱৰ্ক ইস্যু কাৰণে মাজে মাজে মাতটো গুচি গৈছে লিড বেংক স্কিম মানে হৈছে প্ৰত্যেকখন ডিস্ট্ৰিক্টতে কিবা এটা পাব্লিক সেক্টৰ বেংকক লিড বেংক বুলি ডেজিগনেট কৰে হা এটো গভৰ্নমেন্ট অফ ইন্ডিয়া ইনিচিয়েটিভ হয় 1970s মানৰ হয় আৰু উদ্দেশ্যটো হৈছে এটাটো হৈছে যে টু কোঅৰ্ডিনেট ৰিগাৰ্ডিং ফাইনান্সিয়াল মেটাৰ অৰ বেংকিং মেটাৰ্স ইফ মানে kind of to act as a liaison between district administration and the financial architecture of a district so district এখনত তো multiple banks থাকে সব ব্যাংকে তো individually district administration লগত coordinate কেতিয়াবা কৰিব লগা হয় direct contact but lead bank to মানে as a whole they interact with the district administration এক নম্বৰ কথা দুই নম্বৰ কথা they take initiative or it looks into the various aspects of banking related issues in a district যে মানে ভাবি বস্তুটো এটা অনুষ্ঠান এটাক আমি এটা নোডেল এজেন্সি হিচাপে মানে দিছো এখন ডিস্ট্ৰিক্টৰ এনেকুৱা umbrella protection of district board it is a nodal bank বুলি ক'ব পাৰি মানে point person আৰু that is the point person keyword to district হয় মই তাকে কৈছো যে district based হয় বস্তুটো Number 4 is মই কলো যে commercial banks বিলাকৰ ভিতৰতে we are discussing within commercial banks we are discussing what we are discussing differential banks কিয় differential কয় because they are different from universal banks like say public sector banks or private banks or foreign banks so what is the distinction is that differential banks has certain geographical as well as functional limitations whereas a universal bank will have no limitations with respect to setting up branches or with respect to the services they give to the people okay so in this chronology we come to the next bank that is the small finance bank have you heard about this bank small finance bank আমাৰ অসমতো আছে কিবা কব আপুনি নাচিকেত মোৰ কমিটি কথা কৈ আছিলে নাচিকেত মোৰ কমিটিয়ে ৰেকমেন্ড কৰিছিলে যে আমি ডিফাৰেন্সিয়েল বেংক সেক্টৰটো আৰু অকমান এক্সপান্ড কৰিব লাগে তেতিয়া এটো 13-14ত আহা বস্তু স্মল ফাইনান্স বেংক পেমেন্টস বেংক সো তেওঁৰ নাচিকেত মোৰৰ ৰেকমেন্ডেশনত মানে বেসিক্যালি দুটা পারপাস এটা তো মানে কম্পিটিশন ইনোভেশন এবিলাক আনার কারণে আর সেকেন্ডলি যেটো মানে কাইন্ড অফ আওয়ার সোশিয়াল অবজেক্টিভ অফ ব্যাংকিং দ্যাট ইজ ফাইনান্সিয়াল ইনক্লুশন ম্যাক্সিমাম মানুহ টু গিভ অ্যাক্সেস টু ফাইনান্সিয়াল সার্ভিসেস সো নাচিকেত মোর কমিটি এটা আহিব পাৰে প্ৰিলিমছত নামটো ইন্টারেস্টিং ন In a history, Nachiketa বুলি ক'লে, do you know who is Nachiketa? Indian philosophy too, one of the important saints.
Okay, সেইবিলাক চাম বাৰু পিছত। স্মল ফাইনেন্স বেংকৰ কথাটো মই আৰম্ভণিতে আলোচনা কৰোঁ আমি। এইটোত আহিব পৰা কথাটো এইটো যে বিকজ দেৰ ইজ এ area limitation right now, RBI কৈছে যে preference for opening small finance bank will be in Northeast India and Central India. আমাৰ অসমতো আছেতো। Basically কিয় দিছে because banking financial penetration is quite low in these areas. নম্ৰতা কিবা সুধিব আছিল নেকি? Sorry sir, এনেই হেৰি হৈ আছে নেকি মই নাই স্যাৰ তেনেকে সুধিবলগীয়া একো। হাতটো নমাই দিয়ক। পাছত চব তেনেকে কোনোবাই ৰখিয়ে আছে আৰু বোলে একো নাই সুধিবলৈ, তেনেকুৱা লাগিব বাৰু। ইয়াতো সেনেকুৱাই হয় ন কথাটো। So financial inclusion target লৈ পেলাই এইবিলাক কৰিছে আৰু যিবিলাক এৰিয়াত বিশেষকৈ আনবেংকড ৰুৰেল এৰিয়াজ বিলাকত they have to set up their branches আৰু কেনেকুৱা ইণ্ডাষ্ট্ৰিজ বিলাক অবভিয়াছলি বিগ ইণ্ডাষ্ট্ৰিজ বিলাকক নহয়, স্মল ইণ্ডাষ্ট্ৰিজ ফাৰ্মাৰ্ছ এইবিলাকক লোন দিয়ে। ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ড দিব পাৰে নোৱাৰে স্মল ফাইনেন্স বেংকে? পাৰেনে? স্যাৰ নোৱাৰে নেকি? পাৰে তাকে স্যাৰ পাৰিব লাগে। পাৰে, কোনো লজিক নাই। বেংকিং লাইসেন্স পোৱা মানেতো পাব লাগে। মানে যেতিয়া আমি কিয় মই বছৰটো কিয় হৈছিল জানে? ডেবিট বা ক্ৰেডিট দিস ইজ এ ফান্ডামেন্টাল বেংকিং এক্টিভিটি। কালি যে আমি আলোচনা কৰিছিলো বেংকিং মানে কি? ডিপোজিট টেকিং এণ্ড গিভিং লোন। ক্ৰেডিট ডেবিট কাৰ্ডটোতো অফকোৰ্স পাৰিব কাৰণ পইচাটোতো অলৰেডি আছে। ক্ৰেডিট কাৰ্ড ইজ অলসো এ ফৰ্ম অফ লোন। চ' সেইটোতো এটা বেসিক লেভেলৰ এক্টিভিটি ন। আৰু এইটো প্ৰভিজনো আছে যে স্মল ফাইনেন্স বেংক বিলাকে পিছত সে আফটাৰ 5-6 years of operation they can become universal commercial banks. So সিহঁতক সদায় মানে ডুৱাৰ্ফ কৰি ৰাখিবলৈ আনা নাই, মানে এনেকুৱাকে আনিছে বিকজ অপাৰেশ্যনটো সৰু হলে মেনেজ কৰিবলৈ সৰু হ'ব, কষ্টটো কম হ'ব, সেইটো কাৰণে সিহঁতক কিছুমান এৰিয়াত আনবেংকড এৰিয়াজ বিলাকত প্ৰমোট কৰিছে। বাট that doesn't mean that their growth will be suppressed. No, they are even encouraged to become commercial banks, universal commercial banks at a later date. এতিয়া যেটো আমাৰ কাবাৰ কনফিউজন লাগে পেমেন্টস বেংক লাইক সে পেটিএমৰ প্ৰবলেমটো কি হৈছে বাৰু? মই নিউজটো ইমান ফলো কৰা নাই, কোনোবা জানে নেকি? What is the issue with Paytm? সিহঁতে এটা পেনতে বহুত একাউণ্ট খোলাই দিছে আৰু এইটো একাউণ্ট ট্ৰানজেকচন হৈ আছে। এটা পেন নম্বৰতে থাউজেণ্ড একাউণ্টছ এটা পেন নম্বৰতে আছিলে। ওকে, তো এইটোতো মানে বেয়া, মানে ধৰিবতো এইটো। এতিয়া শ্বেয়াৰ ভ্যালুটো বহুত কমি গ'লতো। মোৰতো বহুত ট্ৰানজেকচন আমাৰ ইনফেক্ট আগতে আৰবিআই তেওঁলোকক ৱাৰ্ণো কৰিছে 2022ত এবাৰ ৱাৰ্ণো কৰি থৈছে, তাৰ পিছতো খুলি আছিলে। Just to stay in the competition, sir, তাতে মানে unfair means বিলাক কৰে আৰু। নাই এইটোৱে প্ৰবলেম, বিকজ ৰেগুলেশ্যন বিলাক অকণ স্লেক হৈ যায় এইবিলাকৰ ক্ষেত্ৰত, আৰু একচুৱেলি এনকাৰেজ কৰিছিল যাতে ডিজিটেল সেইটো ভাল হ'বলৈ, আৰু কৰিছিলো কাম সিহঁতি ভালে। বাট ইমান Pioneer আছিলে sir, one of the pioneers sir. ডিজিটেল মই কালি এটা ইনফেক্ট 2021ত যিজনে ইকনমিক্সত নোবেল প্ৰাইজ পাইছিলে, স্পেন্স কি মাইকেল স্পেন্স আছিল নেকি নামটো,
তেওঁ পেপাৰ টাইমছ অফ ইণ্ডিয়ানে ক'ত লিখিছিলে যে ইণ্ডিয়াত যিটো ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ আছে ডেট ইজ মানে ৱৰ্ল্ড ক্লাছ আৰু এইটো মানে ওৱান অফ দ্য বেষ্ট ইফ নট দ্য বেষ্ট মানে ইমান শ্বৰ্ট টাইমত যে হৈছে মই থৈছো এইবিলাক মেইনছৰ কাৰণে পইণ্ট পেমেণ্টছ বেংক এইবিলাক আৰু এয়াৰটেল ইণ্ডিয়া পোষ্ট পেমেণ্ট বেংক এইবিলাক কিন্তু ইহঁতৰ কোনো এৰিয়া লিমিটেশ্যন নাই বিকজ অপাৰেশ্যনছ ইজ মেইনলি ফৰ পেমেণ্টছ পাৰ্পাছ চ' that name suggested আচ্ছা পেমেন্ট ব্যাংকে ডিমান্ড ডিপোজিট লব পাৰে নাই ডিমান্ড ডিপোজিট আৰু টাইম ডিপোজিট লব পাৰে নাই মানে as the name suggests payment bank is supposed to be only for payment purpose that should act as a conduit the demand deposit লব পাৰে নাই time deposit টাইম ডিপজিট পাৰে নেকি বিকজ কিবা এয়াৰটেল পেমেণ্টছ বেংকৰ হওক বা আগতে পেটিএমে হওক হেৰি কৰিব পাৰিছিলে যে মানে এই ফাণ্ডছ ক্ৰিয়েট কৰে তো ফাণ্ডছ ক্ৰিয়েট কৰিবলৈ হ'লেতো ইনভেষ্ট কৰিব লাগিব আই বিলিভ তো এই টেকনিকেলি তেনেকৈ চাবলৈ গ'লে টাইম ডিপজিটছে হয় সেইবোৰ নয়ন কিবা ক'ব Sir, time deposit to lobo pare. Karan sir, when you're repaying a loan, say 1 year loan, there is a time deposit to ahi jabo. Demand deposit to no hobos. আমি কি কৈ আছো পেমেন্টছ বেংক তো কি হয় what is a payment bank পেমেন্ট বেংকছ মেইন পারপাস মিডিল পার্সনে থাকে স্যার আমার কাস্টমার আৰু নয়তো থার্ড পার্টি এটা ব্যাংক থাকে যেনেকে পেটিএমৰ আইডিএফচি আছিলে নহয় পেটিএমৰ আইডিএফচি আছিল যদিও পেটিএম হেতু ইন্ডিয়া পোষ্টৰটো পোষ্ট পেমেন্ট বেংক আছে ন এনেকুৱা নহয় যে পইচাটো কনডুইট হিচাপে ইউজ হ'ব পইচা মানি ক্যান বি ষ্ট'ৰ্ড একচুয়ালি the point is সিহঁতে যিহেতু পেমেন্টৰ পাৰপাছত হয় সো কিয় আহিছিল বিকজ ফাইনেন্সিয়েল ইনক্লুজনৰ কাৰণে যাতে মানুহে ডিজিটেল যেটো মানে কি আছে কেশলেস ইকনমিৰ ফালে যাওক সো নেচাৰেলি আপোনাৰ কেতিয়া আপুনি কেছত ট্ৰানজেক্ট কৰিব পাৰিব থ্ৰু ডিজিটেল মিন্স যেতিয়া আপোনাৰ বেংকত অলপ পইচা থাকিব লাগিব ন কিন্তু হেতু কোনটো পইচা থাকিব হেতু যেটো বেছি লিকুইড হয় হেতুৱে থাকিব সো কোনটো লিকুইড হয় ইয়াৰ মাজত ডিমান্ড ডিপোজিট টাইম ডিপোজিটৰ মাজত কোনটো লিকুইড হয় ডিমান্ড ডিপোজিটটো বেছি লিকুইড হয় সো দিস উইল বি এলাউড and no place for time deposit because so about time deposit কৰিব আছে there are sufficient banks for that but ইয়াৰ উদ্দেশ্যটো বেলেগ ন ইয়াৰ উদ্দেশ্যটো হৈছে short term you keep some money and you use it to transfer it in fact তাতো লিমিটেশন আছে maximum এতিয়া এটো ৰেটটো চেঞ্জ হৈ থাকে maximum demand depositৰ বেলেন্সটো এটা এমাউন্টতকৈ বেছি ৰাখিব নোৱাৰে per year per customer demand deposit is possible because it is different from normal commercial bank remember we are talking about differential banks they are intended for some specialized purposes yet it is for payments purpose so demand deposit is allowed time deposit will not be allowed because there is no point in having time deposit in a payments bank you will not be able to access that fund na immediately বুজি পাইছে না হয় স্যার বুঝছো নয়ন বুজি পাইছে Yes, sir. Buji paisu. ডেবিট কার্ড ক্রেডিট কার্ড থাকিব নাই নাথাকে স্যার টাইম ডিপোজিট নাথাকিলে ক্রেডিট কার্ড নাথাকিব
ক্ৰেডিট কাৰ্ড নাই, ডেবিট কাৰ্ড থাকিব। গুড সেইটোৱে আণ্ডাৰষ্টেণ্ডিং আৰু পৰীক্ষাটো পাছ কৰিবলৈ স্যাৰ টাইম ডিপজিট নাথাকিলে মোষ্ট প্ৰবলি লোনছো দিব নোৱাৰিব চাগে লোন দিব নোৱাৰিব ক্ৰেডিট কাৰ্ড দিছে লোন নহ'লে না লোন দিয়াৰ কথা নাহে সেইটোৱে ডেবিট কাৰ্ডটো অফক'ৰ্চ থাকিব বিকজ আমি ডিমাণ্ড ডিপজিট যেতিয়া একচেপ্ট কৰিছোঁ তো ডেবিট কাৰ্ডো থাকিব ন' লোন চ' কাইলৈ যদি সুধি দিয়ে প্ৰায়ৰিটি চেক্টৰ লেণ্ডিঙত থাকিব নাই সেইটো যদি কোনোবাই দি দিয়ে পাৰিব বুলি তেতিয়া অফক'ৰ্চ নাথাকিব ন PSL গভৰ্ণমেণ্ট ছিকিউৰিটিত ইনভেষ্ট কৰে যিখিনি জমা হৈ থাকে যিবিলাক হেৰি নকৰে দে কিপ ইট ইন ফ্ৰম গভৰ্ণমেণ্ট ছিকিউৰিটিজ একচুৱেলি সুৰজে যিটো কথা ক'লে যেতিয়া ই টেক্স এজেণ্ট হ'লে তো আল্টিমেটলি যেতিয়া তাত যদি ছেভিংছ হয় তাৰমানে পেৰেণ্ট বেংকটোতে ছেভিংছ হ'ব ন এই পেটিএমৰ কথাটোৱে পেটিএমটোতো এইটো কিহৰ হয় IDFC নে কিহৰ হয় হয় স্যাৰ IDFC IDFC তো সেইটোতো তাত থাকিব কিন্তু ধৰক যিবিলাক পিয়ৰলি পেমেণ্ট বেংক লাইক চে ইণ্ডিয়া পোষ্ট পেমেণ্ট বেংক হওক এইবিলাকততো মানে সেইটো কথা নাথাকে ন চ' ফিক্সড ডিপজিট বা টাইম ডিপজিটৰ কথা নাথাকে আচ্ছা আমাৰ schedule commercial banks বিলাকে যে আজিকালি মিউচুৱেল ফাণ্ড চেল কৰে বা ইঞ্চুৰেঞ্চ পলিচি চেল কৰে পেঞ্চনো চেল কৰে পেঞ্চন স্কিমছ কিছুমান চ' এইটো মানে how far is it legitimate মানে is it approved by RBI So regarding bank assurance, আপোনাৰ কিবা এটা যদি পলিচি যদি বা কিবা চেল কৰিব পাৰে তো আপোনাৰ ডাইৰেক্টলি ছাৰ বেংকৰ ছাৰ প্ৰফিটত আহি যাব চ' বেংকছ আৰ একচুৱেলি এনকাৰেজ টু go for cross selling or you can say bank assurance নহয় আপুনি লোন এটা দিছে লোনটো ইনচুৰেঞ্চ কৰাৰ কথা কোৱা নাই মই কৈছো যে সেপাৰেটলি ইনচুৰেঞ্চ পলিচি বা পেনচন পলিচিও চেল কৰে মিউচুৱেল ফাণ্ড চেল কৰে চ' সেইটো কাইণ্ড অফ ৰেগুলেটৰী এটা হেৰি নহ'ব জানো ক্লেছ নহ'ব জানো কাৰণ বেংকটোতো RBI তাৰপিছত এইবিলাকটোতো IRDAI বা PFRDA এইবিলাক আছে চ' আজিকালি লাইক ডাঙৰ ডাঙৰ বেংক ধৰি লওক SBI কওক বা এনি আদাৰ বিগ বেংক যদি আপুনি চাই কমাৰ্চিয়েল প্লেচ মেইন টাউনত মানুহে আজিকালি যে বেংকত সহজে নাযায় এক্সেপ্ট দ্য কাৰেণ্ট একাউণ্ট হোল্ডাৰ্ছ মেক্সিমাম মানুহে মোবাইলত বা ATM থ্ৰু ট্ৰানজেক্ট কৰে চ' আল্টিমেটলি দে আৰ গোয়িং ফৰ these schemes মানুহবিলাক চব এংগেজ কৰাই আছে এইবিলাক আপোনাৰ বেংক এছুৰেঞ্চ মিউচুৱেল ফাণ্ড ষ্টক পেঞ্চন ফাণ্ড সেইবিলাক কৰি আছে ছাৰ তেতিয়া মোৰ কথাটো হ'ল কি তেতিয়া ৰেগুলেশ্যনৰ ইছ্যুটো আহে নেকি ৰেগুলেশ্যনৰ ইছ্যুটো আহিলে ছাৰ IRDA টো চাই ছাৰ এইবিলাকত বেংকতো আহে IRDA ইনস্পেকশ্যন এইবিলাকতো ছাৰ আহিব বেংকত নাহে ছাৰ কিন্তু কিবা ইছ্যু থাকিলে IRDA ইজ অলৱেজ দেৰ ধৰি লওক আমাৰে বেংকত ছাৰ আমি PNB মেটলাইফ বা SBI লাইফৰ বিলাক পলিচিছ বিলাক বিক্ৰী কৰোঁ কিবা ইছ্যুজ থাকিলে আপোনাৰ IRDA ত মেনেজ হয় অ'কে বুজিলো এইটো মই মোৰ জেনেৰেল নলেজৰ কাৰণে সুধিছিলো 6 নম্বৰ এতিয়া আমি এইটো চাইডে আহোঁ যিটো স্পেক্ট্ৰামটো আমি ইয়াত যে বনাইছিলো ক'ত গ'ল এইটো আমি এইখিনিলৈকে শিকিলো কমাৰ্চিয়েল বেংকছখিনি গম পালো এতিয়া আমি এইটো চাইড চাম কোঅপাৰেটিভ বেংকিং বেচিক আইডিয়াটো মানে you know what is the idea of cooperative works on the principle of no profit no loss one person one vote এনেকুৱা টাইপ হেৰিয়ত চলে so cooperative banks are not commercial bank okay but both actually both operate on under the same regulation মানে যেটো banking regulation act
that actually gives the necessary functional aspect or covers the functional aspect of cooperative banks. Kintu unlike say RBI, no doubt again super regulatory is RBI, but cooperative societies bilakor karne ba cooperative banks bilakor karne there is the state jibilak cooperatives karne state registrar of cooperative. Actually cooperative society eta APSC post etao asil naki, state registrar of cooperative societies আছিল নেকি বাৰু এনেকুৱা এটা পোষ্ট? So এতিয়াও আছে কিন্তু স্যাৰ এইটো CC আন্ডাৰত নপৰে নেকি, এইটো বেলেগকে এক্সাম পাতে। বেলেগকে হয় ন? So this is the state regulator overall RBSI. Question আহিব পাৰে cooperative banksৰ ক্ষেত্ৰত যে priority sector lending লাগে নেকি? Are they required to keep PSL lending norms or should they follow PSL lending norms? The answer is yes or no? Yes sir, লাগিব। লাগিব। Yes। Cooperatives যেটো ফৰ্মেশনৰ প্ৰিন্সিপলটো কি? So Society Act। Society না বস্তুটো cooperative banks বিলাকে কিয় আহিছে? Because it is a locally led initiative না। হয় sir। So তাতে তেওঁলোকৰ local needs খিনি fulfill কৰিবলৈ আহিছে। So তাতেটো contribution নিজৰ হিচাপতে থাকিব, হয় না? So মানে হেতুত কন্ট্ৰিবিউশনৰ ক্ষেত্ৰত বা প্ৰফিটৰ ক্ষেত্ৰতটো মানে বেসিক্যালি it works on no profit no loss principle. Actually ইহঁতৰ মানে priority sector lending or কথাটো directly কিয় mean নকৰে মানে হেতুৱে হয় essentially because ইহঁতৰ functioning টো হেতু এৰিয়াতেই হয়। সিহঁতিটো কমাৰ্চিয়েল লোন কৰিবলৈ নাযায় ন cooperative bankত। Mainly agriculture related activities লকা হেৰিয়ে cooperatives বিলাক খোলে। So ইয়াত kind of all the credit of take is basically মানে like priority sector. ইয়াতে বেলেগ commercial activity নহয় ন? Percentage to মই চাই আছিলো, percentage to কিমান হয়? এইয়া 75 লৈ বহাইছে এটো। RRB নিচিনাই হ'ল। কিন্তু কথাটো মানে ইহঁতি নন PSL লোন কি দিবনো? স্যাৰ ইন্ডাষ্ট্ৰি বিলাকত দিয়ে কেনে স্যাৰ? ধৰি লওক গুৱাহাটী টাউনত যিবিলাক আছে আপোনাৰ প্ৰায় cooperative তেতিয়া হ'ব আৰু পাৰে। আমাৰ board of directors আমাৰ honorable CM ছাৰো আছে যিহেতু। তেওঁৰ প্ৰজেক্ট বিলাকতো এইটো হৈ যাব। হয় স্যাৰ, অটোমেটিকলি তেওঁ স্যাৰ ইয়াৰ পৰা ৰুটিং কৰে আৰু ক্ৰেডিট চেডিট পৰা আদি কৰি। So হেতু কথা priority sector lending or হেতু আছে 75%. আমাৰ normal commercial banks বিলাকত যেতিয়া আপুনি লোন লবলৈ যায় there is no kind of preference, but cooperative banks বিলাকত এটা preferenceৰ কথা এটা থাকে মানে তাৰ because cooperative is a মানে what is the basis of formation মানে membership, one member one vote এই টাইপত। So মানুহখিনিক দি ল'ব লাইক আত্মসহায়ক গোট যেনেকে অপাৰেট কৰে ন তেনেকুৱা টাইপ বস্তুটো। ইণ্ডিয়াত বেসিক্যালি cooperatives বিলাক ডমিনেট কৰে ইন দ্য states of গুজৰাট, মহাৰাষ্ট্ৰ
Andhra and Tamil Nadu. আমাৰ ইয়াততো সেইটো স্কেলত নাই। একচুৱেলি যিবিলাক আৰ্বান কোঅপাৰেটিভ বেংকছ আছে সেইবিলাককতো মানে ইনচেন্টিভ দিছিলে RBI স্মল ফাইনেন্স বেংক হৈ যাবলৈ। চ' কিছুমান হ'ল কিছুমান নাই হোৱা, বহুত কথা থাকে। যিটো একদম মানে লোৱেষ্ট লেভেলত যিটো থাকে কোঅপাৰেটিভ বেংক, have you heard this term PACS? PACS. PACS কি হয় বাৰু? Primary Agricultural Credit Society. It is at the very basic level of cooperatives. But মানে cooperative banks has always been an issue, mainly because of, say, the politicians become part of their boards. So কাক লোন দিব নিদিব, so politicization কথা এটা আহে আৰু মানি লণ্ড্ৰিঙৰ কথা কিছুমানো আহে তাত ৰিলেটেড। চ' এইবিলাকে মানে চেলেঞ্জ ক্ৰিয়েট কৰে। মইতো কালি কৈছিলোৱে যে এতিয়া নাবাৰ্ডে কোঅপাৰেটিভত কোৰ বেংকিং সলিউশনটো ইমপ্লিমেন্ট কৰিছে। NABARD has implemented the core banking solution, but at the time of demonetization, there was no such thing, and that resulted into siphoning of money. কালি আমি সেইদিনা যে এটা যে পাঞ্জাব এণ্ড কি মহাৰাষ্ট্ৰ কোঅপাৰেটিভ বেংক নে কিবা এটা আছিল PMC, এই তাততো গণ্ডগোল হৈছিল ন, সেইটো কথা আহিছিল। এতিয়া নেক্সট আমি চাওঁ অল ইণ্ডিয়া ফাইনেন্সিয়েল ইনষ্টিটিউচনছ কিছুমান আছে, যেনে নন বেংকছ বুলিও কওঁ। যিবিলাক AIFI নন বেংকছ বুলি কওঁ, সেইবিলাকৰ কামটো কি? কালি আমি কি কৈছিলো, বেংকছ বিলাকে শ্বৰ্ট টাৰ্ম ৱৰ্কিং কেপিটেলৰ ক্ষেত্ৰত দে আৰ মোৰ এফেক্টিভ, whereas লং টাৰ্ম ফাইনেন্সৰ ক্ষেত্ৰত অল ইণ্ডিয়া ফাইনেন্সিয়েল ইনষ্টিটিউচনছ আৰ গুড। চ' এইটো ক্ষেত্ৰত আমি জানো উই হেভ বেংকছ লাইক এক্সিম বেংক। এক্সিম বেংকটো কি হয়? এক্সপৰ্ট ইম্পৰ্টৰ কাৰণে হয়। এইটো হু ইজ দ্য অ'নাৰ অফ এক্সিম বেংক? ইট ইজ গভৰ্ণমেণ্ট অফ ইণ্ডিয়া, 100% ownership of it. ত' ইয়াতে মানে বেচিকেলি কামটো কি হয় যে টু প্ৰমোট ট্ৰেড ইনভেষ্টমেণ্ট এইবিলাকৰ কাৰণে ইট প্ৰভাইডছ বেচিকেলি ৰিফাইনেন্স কৰে বা এনেকুৱা যিবিলাক মানে কিছুমান থাকেতো ইম্পৰ্টাৰ্ছৰ ইউনিয়ন বা ফাইনেন্সিয়েল ফাণ্ড আছে সেনেকুৱা টাইপ সেইবিলাকত কণ্ট্ৰিবিউট কৰে। তাৰপিছত সেইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 100% ownership। হা, কেতিয়াবা পৰীক্ষা দিয়ে বুলি আহি যাব পাৰে এক্সিম বেংক মানে পাব্লিক প্ৰাইভেট বা প্ৰাইভেটৰো হেৰি আছে ন, নাবাৰ্ড এইটো সিমিলাৰলি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া 100% ownership। চ' ইয়াৰ
functionality খিনি কি mainly প্ৰথমটো এইমাত্ৰ আমি গম পালো it is the regulator of কি cooperative banks RRBs ইয়াৰ উপৰিও মানে as a regulator it works as in this role then as a মানে indirect finance বা refinancing agency refinance মানে কি বুজি পাইছে ন ইহঁতে বেংকক দিলে বেংকে মানুহক দিলে এনেকৈ refinance কৰে so as a refinancing agency it gives loans to farmers loans to say small industries বা small time businesses এইবিলাকত দিয়ে আৰু এটাটো কালি কৈছিলো নেকি RIDF ৰ কথা যেটো rural infrastructure development fund এটো কিহৰ লগত ৰিলেটেড যেতিয়া scheduled commercial banks বিলাকে নিজৰ PSL requirement fulfill কৰিব নোৱাৰে তেতিয়া they have to pay that amount যেটো কাৰণে তেওঁলোকে PSL certificate দিয়ে এটা amount এটা বেংকৰ বা বেলেগ বেংকৰ পৰা কিনি লয় সেই পইচাটো আকৌ RIDF ত জমা এনেকুৱা নহয় যে বেংকটোৱে নিজৰ কাৰণে ৰাখিব পাৰিব আৰু এটা ইম্পৰ্টেন্ট মানে হেৰি অনুষ্ঠান আছে সিডবি বুলি আমাৰ যেটো মুদ্ৰা স্কিমটো হিয়ন্তি চলাই সিডবি টো একচুয়ালি হেৰি হয় ইয়াৰ বসটো হৈছে SBI LIC IDBI আৰু আছে কিছুমান যেটো IBA বুলি এটা আছে ন ইণ্ডিয়ান বেংকছ এছ'চিয়েশ্যন তাৰ বেংকছ কিছুমান সো ইয়াৰ কামটো কি কৰে বেসিক্যালি এগেইন MSME বেসিক MSME নহয় স্মল এন্ড মিডিয়াম এন্টারপ্রাইজ এইবিলাকক কিহতে মানে রিফাইন্যান্স লোন দিয়ে বা মানে হেৰি টাইপ মানে কিছুমান স্কিমত মানে they give funding to this small enterprises আৰু দুটা স্কিম সিডবি ৰিলেটেড ইম্পৰ্টেন্ট হয় এটাটো মুদ্ৰাৰ কথা ক'লোৱে মুদ্ৰা আৰু এটা ইম্পৰ্টেন্ট হয় ষ্টেণ্ড আপ ইণ্ডিয়া বুলি ষ্টেণ্ড আপ ইণ্ডিয়াটো কাৰ কাৰণে আছিলে SC ST and women no SC ST women 50 lakhs lage collateral free so etut mane CB operates credit guarantee fund small enterprise development fund and education fund operate kore ebilak mane these are the all India financial institutions and national housing bank buli eta ase in that works to finance those NBFCs and banks giving housing loans আৰু এটা আমাৰ অল ইণ্ডিয়া ফাইনেন্সিয়েল ইনষ্টিটিউচন মানে এইবিলাক বিগ প্লেয়াৰ্স প্ৰাইমেৰী ডিলাৰ্স বুলি এটা গ্ৰুপ অফ ফাইনেন্সিয়েল ইন্টাৰমিডিয়েৰি আছে বেসিক্যালি ইয়াৰ পাৰপাসটো কি প্ৰাইমেৰী ডিলাৰ্স বিলাকৰ যেতিয়া গভৰ্নমেন্টৰ সিকিউৰিটিজ বিলাকৰ ইনিশিয়াল পাব্লিক অফাৰিং হয় ইনিশিয়াল পাব্লিক অফাৰিং মানে যেতিয়া সিকিউৰিটিটো মানে লিস্ট হয় লিস্টিং হোৱা বুলি কয় তেতিয়া প্ৰথমতে আমাৰ নিচিনা গ্ৰাহকে গৈ কিনিব নোৱাৰে যেটো মানে আমাৰ প্ৰাইমেৰী মাৰ্কেটত যেতিয়া হয় সো প্ৰাইমেৰী মাৰ্কেটত যিবিলাকে পাৰে কিনিব হিলাক কয় প্ৰাইমেৰী ডিলাৰ্স সো এইবিলাক মানে বিগ প্লেয়াৰ্স HDFC বেংকৰ আছে SBI বেংকৰ আছে এনেকা সেপাৰেট প্ৰাইভেট ইয়াৰ মেইন কামটো কি টু বাই গভৰ্নমেন্ট সিকিউৰিটিজ বেসিক্যালি গভর্নমেন্ট সিকিউরিটি কিনা মানে কি পয়সা দিয়ে সো ইটস এ ফাইন্যান্সিং মেকানিজম থ্রু হুইচ গভর্নমেন্ট ক্যান রেইজ ফাইন্যান্স বা তারপর লয় এখানেলৈকে are you clear with this we can move into the part on NBFCs non-banking financial companies NBFCs শুনিছেনে
টাৰ্মটো সকলোৱে শুনিছে চাগে ন? নেক্সট ইজ নন বেংকিং financial companies, NBFCs. To keep you in track, what we are doing is we are studying the financial intermediaries in the economy. So financial intermediaries can be divided into two parts, basically banks and non-banks. ডাঙৰ আমব্ৰেলাটো কি আমি মনিটাৰী পলিচি পঢ়ি আছিলো। মনিটাৰী পলিচিত আৰবিআইৰ কথাটো পঢ়িলো বা আৰবিআই কেনেকে কাম কৰে থ্ৰু দেয়াৰ ভেৰিয়াছ টুলছ এণ্ড প্ৰচেছেছ সেইখিনি শিকিলো। তাৰ পৰা আৰবিআই বেচিকেলি ইজ দ্য হেড অফ দ্য বেংকিং চিষ্টেম অৰ ফাইনেন্সিং চিষ্টেম। সেইটোতনো কি কি প্লেয়াৰ্ছ আছে আমি সেইটো অকমান ইন্ট্ৰস্পেক্ট কৰি আছো। তাতে ইন দ্য সেকশন অফ নন বেংকছ after studying the development banks, এইবিলাক development banks বুলিও কয় ওপৰৰ এইবিলাকক, ডাঙৰ ডাঙৰ ফাইনেন্স যিবিলাক কৰে এইবিলাকৰ পিছত we come across primary lenders, primary dealers and NBFCs. So NBFCs, how are they different from commercial banks? প্ৰথম কথাটো point of difference is that they are regulated not by the Banking Regulation Act. সিহঁতৰ ৰেগুলেশ্যনটো কোনটো এক্টৰ আণ্ডাৰত হ'ব? Companies Act. Correct. They are regulated under Companies Act 2013. আৰু ইয়াত মানে কি হয়, এটাটো ইস্যু, এইটো এটা ইস্যুৱে হয় বেসিক্যালি। আপোনালোকে মাজতে শুনিছিল ILNFS এটা ক্ৰাইসিস এটা হৈছিল বহুত ডাঙৰ আমাৰ মানে মিউচুয়াল ফান্ড বা নন NBFC ক্ৰাইসিস এটা। মই যে 4 বেলেন্স শীট প্ৰবলেমৰ কথা কৈছিলো মনত আছে নে? টুইন বেলেন্স শীটটো কি আছিলে? বেংক আৰু কৰ্পোৰেট বেলেন্স শীট। ইয়াত কি আছিলে? বেংক, কৰ্পোৰেট, কি কয় এইটো ৰিয়েল এষ্টেট আৰু NBFCs. So NBFCs বিলাকৰো অৱস্থাটো there was crisis on it. সিহঁতৰ মানে এই ILNFS স্কেমটোত এইটো ধৰা পৰিছিল বা এই ক্ৰাইচিছটোত এইটো ধৰা পৰিছিল যে the financial flow in NBFCs are also not very regular. Actually ইহঁতে কি কৰে, ইহঁতে লোন লয় লং টাৰ্ম আৰু শৰ্ট টাৰ্ম লোন দিয়ে। NBFCs বিলাকৰ working principle to henekwa. They take long-term loans and give short-term loans. So যেতিয়া short-term loans বিলাকৰ return to ahi thake তেতিয়ালৈকে ঠিকই আছে, কিন্তু ILNFS ত কি হৈছিল, short-term loans বিলাক সার্ভিস হোৱা বন্ধ হৈ গৈছিল। Yeah. স্যার সাহারা হয় স্যার সাহারাটো একে হৈছিল নেকি? না সাহাৰাৰ স্কেমটো কেনেকুৱা আছিলে? এই সিহঁতৰ কিছুমান পলিচিজ কিছুমান উলিয়াইছিল নেকি? কেনেকুৱা পলিচি আছিলে? এইটো লোনৰ নাছিল নেকি সাহাৰাটো? লোনৰ হৈছে ইন্টাৰেষ্ট কিবা কিবা মানে ফান্ড পঞ্জি স্কিম টাইপ স্যার। পঞ্জি টাইপ আছিলে সাহাৰা। পাহৰি থাকিলো, বহুত পুৰণা হ'ল নহয়। হ'ল স্যাৰ, মানুহজনৰ ঢুকালে। মানুহজনৰ ঢুকালে। সুব্ৰত ৰায় কি ফ্লেম্বয়েণ্ট মানুহ আছিলে ন? তাকেতো স্যাৰ বৰ ধুনীয়া মানুহ আছিলে। পুনেত স্যাৰ কি ডাঙৰ একদম সাহাৰা চিটি বনাইছিল নহয় স্যাৰ। এটা পাৰ্টিত তেণ্ডুলকাৰকে দম দি দিছিলে। সাহাৰা যেতিয়া ইণ্ডিয়ান টিমৰ স্পন্সৰ আছিলে, হয় স্যাৰ। পাৰ্টিটোত বোলে সুব্ৰত ৰয়ৰ পাৰ্টিত মানে মানুহে আৰু তেণ্ডুলকাৰক দেখিলে কি কৰে আৰু অট'গ্ৰাফ দিয়ক হেন তেন। তেওঁলোকে কৈছিল বোলে ইট ইজ নট ইয়ৰ ক্ৰিকেট ফিল্ড। তো মানে সেনেকুৱা আৰু বহুতে এইটো পচন্দ কৰা নাছিলেও। ফাইনেন্সিয়েল ফ্ল'টো সেনেকুৱা হয় ন। আজি মই কিহত মানে এটা ৰীল এটাত দেখিলো, ইণ্ডিয়াৰ এজন টপ ইণ্ডাষ্ট্ৰিয়েলিষ্ট মানে তেওঁলোক কথা পাতি আছে, মানে কৈছে যে 1990s আমাৰ ভেলুৱেশ্যন আছিল 5 crore, তাৰপৰা 50 হ'ল, তাৰপৰা 500 হ'ল, 50,000 হ'ল, এতিয়া 10 লাখ বা সেনেকে টাৰ্গেটটো সেনেকুৱাকে গৈ থাকে ন। চ' মানুহে যেতিয়া টাৰ্গেট এটা ছেট কৰি লয় তো তাৰমানে এট এনি কষ্ট ইউ উইল গ' ফৰ ইট না। কিছুমান এথিক্সৰ কথা আহে।
লাইফ স্কিলছ So NBFC ওপৰত প্ৰথম কোৱেশ্চনটো আহিব পাৰে how is it regulated? It is regulated under the Companies Act. And one of the মানে challenges about regulating NBFCs is that it is very varied. Variety বহুত আছে NBFC আমাৰ ধৰক মিউচুৱেল ফাণ্ডছ যিবিলাক মিউচুৱেল ফাণ্ডছ ৰিলেটেড NBFCs আছে সেইবিলাক কোনে ৰেগুলেট কৰিব সেবিয়ে এটা এটা অনুষ্ঠান এটা আছে ন এটো আমি পঢ়িছিলো প্ৰথম ক্লাছতে পঢ়িছিলো প্ৰথম দুটামান ক্লাছতে Securities and Exchange Board of India এটো এটা ইম্পৰ্টেন্ট ৰিফৰ্ম আছিল আমি কৈছিলো মনত আছে না while discussing the various reforms হয় স্যাৰ তাৰ পিছত ধৰক কিছুমান ইনস্যুৰেন্সৰ ৰিলেটেড আছে পলিচিজ এনেকুৱা NBFCs পেনশন ৰিলেটেড আছে সেইবিলাকৰ পেনশনৰ কাৰণে থাকিব কি PFRDA to IRDAI. But this is how this sector is very varied. আৰু কিছুমান ধৰক deposit taking হয় কিছুমান আকৌ non deposit taking হয় so মানে there is no uniformity banksৰ ক্ষেত্ৰত there is a fair degree of uniformity functioning more or less banks বিলাকৰ একেই হয় but yet মানে it is very varied. আচ্ছা NBFCs বিলাকে ডিমান্ড ডিপোজিট আৰু টাইম ডিপোজিট দুইটা পাৰিবনে Can they do both demand and time deposits? ডিমাণ্ড ডিপজিট নোৱাৰিব Demand deposit নোৱাৰিব otherwise বেংকৰ নিচিনা হৈ যাব ন কথাটো তেতিয়া হয় স্যাৰ টাইম ডিপোজিট লং টাৰ্ম অৰ কাৰণে থাকে পইচা আৰু লোন সোন দিব পাৰে তো এইটো কাৰণে ধৰি আপোনাক কোঠে যে ডেবিট কাৰ্ড ক্ৰেডিট কাৰ্ডো নোৱাৰে এনিৱে ডেবিট ক্ৰেডিট কাৰ্ডটো লাইক ইট ইজ ভেৰি লিকুইড না সো ক্ৰেডিট কাৰ্ডো নোৱাৰিব ডেবিট কাৰ্ডো নোৱাৰিব আৰু চেক বুক এইবিলাক নোৱাৰে স্যাৰ এইটো ক্ষেত্ৰত পেনশনৰ ক্ষেত্ৰতো আমি এটা পৰ্চন অফ পেনশনটো আমি উইথড্ৰ কৰিব পাৰো ন আফটাৰ 3 years 25% of our own contribution to আমি উইথড্ৰ কৰিব পাৰো মিউচুৱেল ফাণ্ডটো আমি কেতিয়াবা অন ডিমান্ড উইথড্ৰ কৰিব পাৰো নহয় এইবিলাক পেনশন কিছুমান পলিচিজ বেছে ইহঁতে বিভিন্ন টাইপৰ প্ৰডাক্ট আছে পেনশনৰ বিভিন্ন টাইপৰ প্ৰডাক্ট আছে So যেহেতু মানে টার্মস এন্ড কন্ডিশনস আছে ডিমান্ড উইথড্ৰলৰ কাৰণে মানে ডিমান্ড উইথড্ৰলৰ কাৰণে তো এইটো কাৰণে সেইটো এগেইন সেইটো টাইম হে হ'ব সেইটোতো ডিমান্ড ডিপোজিট মানে কি এইটো একদম অন ট্যাপ এইটো অন ট্যাপ হ'ব ন আমি যেনেকে বেংকত গ'লে এটিএমত গ'লে পইচা পাবই লাগিব ন যদি আছে আমাৰ কিন্তু ইয়াত এইটো অন ট্যাপ সিস্টেম নহয় ন হয় SLR requirement is there yes it is there CRR requirement is there or not CRR requirement is not applicable because again আমি যে কৈছিলো NDTL net demand and time liability demand liability নাথাকে time liability থাকে আৰু time liability ইমান ডাঙৰ ক্ৰাইসিস ক্ৰিয়েট নকৰে demand liability ক্ৰাইসিস ক্ৰিয়েট কৰে ফৰ এ বেংক আৰু SLR ৰত to obviously cash অকল cash নহয় government securities gold other assets এইবিলাকো থাকিব পাৰে foreign currencies SLR foreign currencies থাকে না মই কালি কি কৈছিলো SLR foreign currency থাকে নেকি বাৰু
So gold আৰু forex থাকিব. গোল্ড থাকিব, গভৰ্ণমেণ্ট চিকিউৰিটিজ থাকিব, কেছ থাকিব আৰু Forex কৈছিলো। ফৰেক্স থাকিবনে? পাহৰি থাকিলো ন মই। 200 কোটি টকা কৈছিলে চোন 110 আৰু নহয় সেইটোতো মিনিমাম ৰিজাৰ্ভ ৰিকুৱাৰমেণ্ট, সেইটো বেলেগ আছে। আচ্ছা মিনিমাম আচ্ছা। ৰিজাৰ্ভ মানে প্ৰিণ্টিঙৰ কাৰণে যিটো আছে। প্ৰিন্টিং কাৰণে আচ্ছা। Do not mix up. Mixing up is dangerous. নাই ফৰেক্স নাথাকে, SLR চিকিউৰিটিত ফৰেক্স নাথাকে হা। Okay. CRR is totally cash, and here it is cash, GSEC or gold. So they do not have any CRR norms, but SLR they have to maintain. আচ্ছা এটা কথা কওকচোন, বেংকত মানুহে ইনভেষ্ট কৰে বা মানুহে ডেপজিট কৰে পইচা, can the bank invest that money in share market? It does, sir. নহয়, যদি আপুনি শ্বেয়াৰ মিউচুৱেল ফাণ্ড কিনিছে তেতিয়া বেলেগ কথা, কিন্তু আপোনাৰ যিটো ডিমাণ্ড ডেপজিট বা টাইম ডেপজিট সেইটো মানে হেৰি কৰিব পাৰে নেকি, শ্বেয়াৰ মাৰ্কেটত পাৰে নেকি ডাইৰেক্টলি? কৰে কিন্তু sir. পাৰিব অবভিয়াছলি, শ্বেয়াৰ মাৰ্কেটত পাৰে নোৱাৰে? কৰে sir. শ্বেয়াৰত আপুনি কৰে। দেখুৱানে? Sorry sir? আৰু শ্বেয়াৰ sir কৰে। নহয়, নোৱাৰে, বেংকে নোৱাৰে। আমাৰ ডেপজিটৰ টাইম ডেপজিট, ডিমাণ্ড ডেপজিট পইচাটো গভৰ্ণমেণ্ট চিকিউৰিটি কিনিব পাৰে সেইটো দি, কিন্তু শ্বেয়াৰ মাৰ্কেটত যে মানে বাস্কেট অফ শ্বেয়াৰ্ছত ইনভেষ্ট কৰিব নোৱাৰে, whereas NBFCত পাৰে। তাত ক্লায়েণ্ট মানি ইন শ্বেয়াৰ মাৰ্কেট, that is how they operate. Basically মিউচুৱেল ফাণ্ড যিবিলাক হেৰি থাকে, এতিয়া SBI ৰে যিটো মিউচুৱেল ফাণ্ড হ'ব বা HDFC মিউচুৱেল ফাণ্ড, that money will be invested there, but that is totally a different vertical. মোৰ কথাটো হৈছে কি, বেংকত যিখিনি ডিমাণ্ড ডেপজিট, টাইম ডেপজিট থাকে সেইটো পইচা শ্বেয়াৰ মাৰ্কেটত যাব নোৱাৰে, কিন্তু NBFCs বিলাকত they do it. নহ'লেতো এইটো কিমান, আপুনি চিন্তা কৰক না, শ্বেয়াৰ মাৰ্কেট ইজ ভেৰি ভলেটাইল, আৰু বেংকে যদি নিজৰ মানে হেৰিটো লাইবিলিটিটো ইমান এটা ৰিস্কি হেৰি এটা কৰি তোলে, সিহঁতৰতো কিমান ডাঙৰ ৰিস্ক হৈ যাব ন। এটা চিম্পল লজিক, উই হেভ NPS, আমাৰ NPS-ত মানে বিভিন্ন হেৰিয়ত শ্বেয়াৰত যেতিয়া লগায়, তেতিয়াই আমাৰ ইমিডিয়েট ষ্টেটমেণ্ট আহি থাকে যে এইটো হৈছে। তো বেংকে যদি সঁচাকে পইচাটো, আমাৰ ডেপজিট পইচাটো যদি লগায়, তেতিয়া সেইটো নাহিব নেকি? আপুনি খবৰ কৰিবচোন, যিটো ডেপজিটৰ্ছ মানি, ছেভিংছ একাউণ্ট বা মানে ডিমাণ্ড ডেপজিট, টাইম ডেপজিট, I don't think it is invested in share market directly. Sure sir, মই এইটো সুধিম। Yeah. স্যাৰ, যেতিয়া IL&FS ক্ৰাইচিছটো হৈছিল, তেতিয়া এনেকুৱা এটা নিউজ আহিছিল, তেতিয়া মানে যেতিয়া পঢ়িছিলো, নন NBFC কথা এইটো আহিছিলে যে NBFCয়ে যোনবোৰ আমাৰ লং টাৰ্ম ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টছ থাকে তাতেও ইনভেষ্ট কৰে, সিহঁতে লোন দিয়ে সেনেকুৱা। সেনেকুৱা যদি ইনফ্ৰাষ্ট্ৰাকচাৰ প্ৰজেক্টছবোৰত যদি সিহঁতে লোন প্ৰভাইড কৰে, সেইটোতো অলপ লং টাৰ্ম হৈ যাব ন সিহঁতৰ জেষ্টেশ্যন পিৰিয়ড। নে ষ্টিল সিহঁতে যিটো লেন্থটো হয় ইনফ্ৰাষ্ট্ৰাকচাৰতে কৰিব, কিন্তু সিহঁতৰ মানে যিটো ফাণ্ডিং যিটো হেৰি থাকিব, পিৰিয়ড থাকিব, মানে মেকানিজমটো সেনেকে ডিজাইন যে সিহঁতৰ ফাণ্ড ৰিকুৱাৰমেণ্টটো লং টাৰ্ম লোনৰ পৰা আহিব, সিহঁতি মানে সেইটোৰ পৰা সিহঁতি প্ৰফিটটো পাব, সিহঁতি শ্বৰ্ট টাৰ্ম লোনছ দিব অলপ বা কিনি ল'ব। এটা টাৰ্ম আছিলে, ৰ'ব কি আছিলে, মানে লং টাৰ্ম লোন বিলাকো মানে ইনফ্ৰাষ্ট্ৰাকচাৰ বা বিগ জেষ্টেশ্যন পিৰিয়ডৰ লোন বিলাকো শ্বৰ্ট পিৰিয়ডৰ কাৰণে দিয়া এটা টাৰ্ম আছিলে।
নাই মই তো এতিয়া নাই সেইটো টাৰ্ম মানে এই বস্তুটোৰে মানে কি হয় লোন বিলাক লং ডিউৰেশ্যন লোন বিলাকো অলপ অলপ পিৰিয়ডত মানে সেইটো ছেগ্ৰিগেট কৰিও বেচে মানে এটা আধা টাইম এটা কোম্পানীয়ে কিনিলে চ' মিউচুৱেল ফাণ্ড যিবিলাক লং টাৰ্ম যিবিলাক ৰিয়েল এষ্টেট বা এইবিলাকত কৰে they do it for the long term. Okay, coming to the next point, investmentor ক্ষেত্ৰতো এইটো কথা ক'লো আছে NBFCs are they can do it directly in the share market, whereas banks has certain limitations. আচ্ছা আপোনালোকে have you heard about this term nidhi companies? Nidhi companies or নামটো শুনিছে nidhi? These are certain you can say mutual benefit club মানে only members can borrow, of course. আত্মসহায়ক গোটৰ নিচিনা and somewhat similar are the microfinance companies, microfinance institutions. এইবিলাকক কোনে ৰেগুলেট কৰে বাৰু জানে নেকি? Who is the regulator? So the member themselves, they have, No, এটা regulatory authority আছে, Ministry of Corporate Affairs. যেটো Ministry of Corporate Affairs আছে ন সিহঁতে কৰে যেনেকে মানে এইবিলাকতো আমি জানো পেনশনত PFRDA আছে, ইনস্যুৰেন্সত IRDA আছে, কিন্তু এই নিধি কোম্পানিজ বিশেষকৈ মাইক্ৰো ফাইনেন্স ইনষ্টিটিউশনস they are done by Ministry of Corporate Affairs. তাৰপিছত আমাৰ যিটো চিট ফাণ্ড আছে, চিট ফাণ্ড ইজ নট actually চিট ফাণ্ডটো যদি পঞ্জি হৈ যায় তেতিয়াহে বেয়া, otherwise চিট ফাণ্ড ইজ এ legitimate way of managing limited resources. So cheat fund to কি বুলি define কৰে? It's a collective investment scheme বুলি কয়। Monthly contribution দিয়ে, borrowing হয়। So cheat fund regulator হিচাপেও থাকে, state registrar of cheat funds থাকে। So nidhi companies, microfinance institutions, they are regulated by Ministry of Corporate Affairs, whereas cheat funds, we have a state registrar. A term লিখক, shadow banking. The meaning of this term is that if the activities of a financial intermediary, is outside the traditional banking sector or is outside the strict scrutiny of RBI, মানে fully regulated নহয়, generally কি কৰে এইবিলাকে এনেকুৱা টাইপ ইনষ্টেন্স বিলাক NBFC ক্ষেত্ৰতে এইটো শব্দটো ইউজ হয় মানে শ্যাডো বেংকিং, বিকজ মানে সিহঁতে এটা গ্ৰুপ হৈ কালেক্টিভলি বেংকৰ পৰা লোন ল'লে তাৰপৰা সিহঁতে সেইটো পইচাটো সিহঁতে মোবিলাইজ কৰে। চ' এইবিলাক এৰিয়াজটো প্ৰপাৰলি হেৰি নহয়, RBIৰ যিবিলাক নৰ্মছ সেইবিলাক supervision নহয় ভালকে, so we get this term called
শ্যাডো ব্যাংকিং এটা বুঝিও পারছে শ্যাডো ব্যাংকিং মানে কি হয় এতিয়া এখিনিলৈকে কিবা কাবাৰ ডাউট আছে what we have done till now আমি এখিনি গোটেইখিনি কৰিলো ন NBFCs বিলাক হৈ গল primary details okay we have done everything basic NBFCs বিলাক কৰাই দিয়াটো হ'ল any doubt capital adequacy ratio CAR এই টার্মটো ব্যাংকিং সেক্টৰত আমি পাওঁ এই টার্মটো কি হয় এই টার্মটো অৰিজিনেট হৈছিল there is this bank এটো ব্যাংকে হয় BIS বুলি কয় Bank for International Settlements full form to Bank for International Settlements so what is it Bank for International Settlement to কি হয় এটো এটা মানে kind of central banks বিলাকৰ central bank it was instituted by 60 central banks across the world so মানে বেসেল বুলি সুইজাৰলেণ্ডৰ চহৰখনত আছে so এই ব্যাংকটোৱে যিবিলাক নর্মস সেট কৰে for healthy banking those norms are known as Basel norms এতিয়া আমি কোনটো বেসেল নর্ম ফলো কৰি আছো বেসেল 2 নে 4 Please, sir. বেসেল 3 so তাতে আমাৰ প্ৰথম যেটো ৰেশিও মেইনটেইন কৰিব লাগে under Basel norms it is called capital adequacy ratio CAR মানে কি কৰে ব্যাংকস বিলাকৰ যিমান assets থাকে assets বিলাক risk weighting কৰা মানে সবৰে রিস্ক এটা অ্যাসাইন কৰে যে আমাৰ কোনবা স্টুডেন্ট এজনক দিলে হেতু রিস্কটো ইমানটো বিজনেসম্যান এজনক দিলে হেতু রিস্কটো সাপোজ ইমানটো বিজেমালিয়াক দিলে রিস্কটো ইমানটো এই হিসাবত প্ৰত্যেকটো লোনৰ এসেট এভৰি এসেট ক্লাস ইজ categorized and based on that এটা মানে এটোৰ বেসিসত এটা ক্যাপিটাল অ্যামাউন্ট সেট কৰা হয় যে ওকে আমাৰ ইমানখিনি রিস্ক ওয়েটেড অ্যাসেট আছে সো আমি ইমানখিনি ক্যাপিটাল ৰাখিব লাগিব জাস্ট ইন কেস যদি আমাৰ এবিলাক নাহে বা বেছি এনপিএ হৈ যায় we can cover it by our capital মানে by our principal amount that we have it as a bank so this is a standard that was set post 2008 financial crisis আমি তো আলোচনা কৰিছো global financial crisis happened because of what because of subprime lending so subprime lending কৰাৰ কাৰণে ইমান ডাঙৰ crisis হ'ল so এটো 2012 13 মানত Basel norm to strict কৰি দিলে যে কলে যে capital adequacy ratio যে সব central bank বিলাকে এটো এনসিওর কৰিব লাগিব যে it should be how much 8% 8% plus থাকিব লাগিব Indiat kiman CAR to it is 9% we are extra cautious ইয়াৰ উপৰিও এটা ইণ্ডিয়াত এক্সট্ৰা বাফাৰ এটা ৰাখে বেংকস বিলাকে এটো কয় ক্যাপিটাল কনজারভেশন বাফার again that is ইয়াৰ ওপৰত আকৌ further 2.5% so আমাৰ overall we have covered 11.5% of our risks
ঠিক আছে, which is a very healthy situation to be in, because of course NPS মাজে মাজে বহুত বাঢ়ি যায়, আৰু banks বিলাককো ক'ৰ পৰা পইচা পাব? They cannot suddenly tap into the markets and get lots of money. খালি আমি আলোচনা কৰিছিলো বেংকে জেনাৰেলি নিজৰ short term requirement বিলাক ক'ৰ পৰা fulfill কৰে? আজি there was closing of সময়ত there is a temporary mismatch of asset liability and they want some money. Where will they go to? ক'ত যাব? They will go to the call money market. মনত পৰিছে কালি কথা কৈছিলো money market, call money. মনত পৰা নাই কাৰো? পৰিছে। So capital adequacy ratio to Basel norms at 8% হয়, but আমি আমাৰ ইন্ডিয়াত আমি overall 11.5% cover কৰো. So the situation is very healthy for India. So that is the point that I wanted to discuss with you. পৰীক্ষাত আহিব পাৰে capital adequacy ratio কি হয় বা কিমান ৰাখিব লাগে। তাৰপিছত next is we have an Insolvency and Bankruptcy Act. Bankruptcy 2016. So আমাৰ ইন্ডিয়াত insolvency and bankruptcy basically এটো বুজায়, this code is there to take care of the issue of exit. আমি আগতে 2015-16 মানত ইকনমিক সার্ভেত এটা টার্ম ইউজ কৰিছিল, চক্ৰভিউ চ্যালেঞ্জ। চক্ৰভিউ চ্যালেঞ্জ এটো মানে যেটো অভিমন্যুৰ যেটো চক্ৰভিউ, অভিমন্যুৰ প্ৰবলেমটো কি আছিল? He knew how to enter but he didn't know how to exit. শুনিছে ন অৰ্জুনৰ সন্তান অভিমন্যুৰ মহাভাৰতৰ কাহিনীটো? হয় স্যার। So সেইটোৰ analogy হিচাপে economic survey লিখিছিল, there is a Chakravyuh challenge of Indian economy where companies know how to start a company, or owners know, proprietors know how to start a company, but they don't know how to exit if the company is not doing well, or there are some eventualities যেটো কাৰণে exit কৰিব লাগে, they are not able to do it. So কি হয়, এটাটো আমাৰ moral এটা বস্তুটো প্ৰজেক্ট এনেকে কৰে যে ইটস এ ক্ৰাইম বা social evil, এনেকুৱা টাইপে প্ৰজেক্ট কৰে কোনোবাই ইনসলভেন্ট হৈছে, but the fact of the matter is that you are just merely doing some economic activity. There is all possibility that your activity might not yield result. So there should be a mechanism through which your exit is made smooth. So hetu karone we have insolvency and bankruptcy code. Yet idea to hoise ki je যদি bankrupt হয় তেতিয়া হলে সেই কোম্পানীটোৰ ম্যানেজমেন্টৰ প্ৰথমতে there will be shift in management. প্ৰথমতে এটো নহয় যে আমি যি কোম্পানীটোৰ এসেট আছে সেইবিলাক বেছি পেলাই হেৰি কৰিলো, হেতু নহয়। IBC কোডটোৰ মূল আটাইতকৈ বেষ্ট পাৰ্ট is that through IBC code an effort is made to revive the company through an external management. তাৰ existing যিটো management আছিল হেতু stop কৰি দিয়ে আৰু নতুন management আহে, আৰু এই মেনেজমেন্টত কোন থাকে? all the creditors of the bank or of the company. যিমান creditors থাকে they form part of the management, and it is how they try to revive the company as best as possible, or so that you arrive at the right price. And most importantly, there is a sunset. It is again like a sunset legislation, because sunset legislation not in terms of like IBC code শেষ হৈ যাব, এটো নহয়,
any case coming under IPC should be settled maximum at 330 din. 330 দিনৰ ভিতৰত you should settle it. আৰু ইয়াতে কিছুমান টাৰ্ম আহে insolvency professionals বুলি. Professionals, they are basically the accountants, the auditors who are quite conversant with the process of winding down a company or insolvency, how to handle these things. So a term to ketiaba ahi jay insolvency professionals we see in news. What is it related to? Eta koibo IBC buliye thakiba, IBC code. IBC. Yet a term, another term into important. There is a insolvency and bankruptcy board. Ministry of Finance or under Ministry of Finance or directly under corporate affairs or law as a to look at. So it's a board. The board is also opened up. It will term to compare insolvency and bankruptcy board. And the board. They look into that as aspects of insolvency professionals, how they overall the functioning of the act it focuses on. So it terms like insolvency professionals or INB board. Yes. So it was a bhal policy, and we have been doing well with this, but more efforts need to be put in to ensure that 330 days or to cross the line. Or like our typical judicial system dependent on multiple factors, and you keep delaying. That's it. This one. Para বুলি এটা নিউজত থাকে কেতিয়াবা para. It is related to the topic of NPA or bad bank. মানে মাঝে মাঝে এটো আলোচনা হয়, it is a public asset reconstruction agency বুলি এটা bank খুলিব which will take over the NPAs of all private or public or all scheduled commercial banks. সবৰে NPA বিলাক কিনি পেলাই it will try to manage it. So it's like a vacuum cleaning the banking system of its bad loan. So para three prelims by chance what is para related to? To solve the bad bank problem, but it is envisaged as a bad bank. Bad bank মানে কি? A bank which takes over all the outstanding liabilities of a company. ঠিক আছে? এটা টার্ম দিয়ে আজি ক্লাসটো এন্ড কৰো. Disintermediation. What is the meaning of this term? Disintermediation. Anybody? Disintermediation. Intermediation মানে কি? Mediatories খিনি অতৰুৱা বা নাইকিয়া কৰা, মিডলমেন যিখিনি বা মিডল ইনষ্টিটিউট, সেইটো হলে ডি ইন্টারমিডিয়েশন হল, অকল ডি থাকিলে হয়. ডিস আছে. You are going in a direction which is right. So we are talking about something which is not a mediator or not a intermediator. Banks বিলাক আমি কি বুলি কৈছিল? They are financial intermediaries. কিয় কৈছিল financial intermediaries বুলি? Because it acts as a conduit for the public money to go to the
intended purpose. It is the media. So কেতিয়াবা কি হয় disintermediation আমি ক'ত পাওঁ it in relation to capital markets or share markets. তাতে there is no intermediation. No? Directly you are as a customer going to that place and you are using your resources. So সেইটো ক্ষেত্ৰত disintermediation শব্দটো আহে মানে টার্ম হিসাবে আহিব পাৰে পৰীক্ষাত ঠিক আছে সো আৰু বেলেগ কিবা কেতিয়াবা ৰিকেপিটেলাইজেশ্যন টার্মটো আহে ৰিকেপিটেলাইজেশ্যন যেটো হয় ৰিকেপিটেলাইজেশ্যন মানে কি যে এগেইন বেংকৰ যেটো ক্যাপিটাল মানে ক্যাপিটাল শুড বি at an amount which is taking care of all the risk-weighted assets. যিমান বেয়া লোন আছে লোন বিলাকো এসেটে হয় আই হোপ ইউ নো দিস থিং সো হেতুৰ কাৰণে কি হয় কেতিয়াবা ক্যাপিটাল সাফিসিয়েন্ট দিতেও নাথাকে সো বেংকে নিজৰ ক্যাপিটাল কেনেকে জেনাৰেট কৰিব বাহিৰৰ পৰা কোবাৰ পৰা কমাৰ্শিয়াল বৰিং সৰিং কৰিলে আৰু নহলে গভৰ্নমেন্টে হেল্প কৰিব গভৰ্নমেন্টে হেল্প কৰে না গভৰ্নমেন্টে হেল্প কৰে মিশন ইন্দ্ৰধনুষ বুলি এটা হৈছিল বেংক ৰিকেপিটেলাইজেশ্যনৰ কাৰণে সো বন্ড ইস্যু কৰিছিল গভৰ্নমেন্টে এনেকুৱা কিছুমান ক্ষেত্ৰত government steps in, but there are question of financial repression because public money used for, say, a bad bank. That will not be ideal, na? ঠিক আছে আৰু এটা টাৰ্ম শিকিলো বেংক ৰান শব্দটো শিকিছো নেকি আমি বেংক ৰান কালি শিকিছিলো শিকিছিলো ন ঠিক আছে যেতিয়া এটা টাইমত মানে ডিমান্ড ডেপোজিটছ বিলাকৰ ওপৰত বহুত প্ৰেছাৰ আহি যায় তেতিয়া সিচুৱেশ্যন আহে তেতিয়া হেতু ক্ষেত্ৰতো টু চেক বেংক ৰান যিটো Bureau of International Settlement has prescribed something called liquidity coverage ratio LCR বুলি কয় মানে you should have certain hakla high quality liquid asset এটা percentage থাকিব লাগে যাতে 30-day bank run you can stop ঠিক আছে so I feel this should be enough regarding monetary policy and banking sector kabar kiba question ase neki kiba doubt ase neki etu kotha loi মানে এখিনি whatever we have discussed Surface Act to পঢ়িছো আমি আগতে to recover bad loans and banks resort to Surface Act ঠিক আছে any questions if no questions then we can end it here and definitely we'll end economy tomorrow কিবা আছে সুধিবলৈ নাই যোৱাকালি ভিডিঅ'টো আপলোড হোৱা নাই আজি কাইলৈ হ'ব যোৱাকালিটো ঠিক আছে আপোনালোকে মন চন বেয়া নকৰিব দেই এইবাৰ ৰিজাল্ট মাৰ্কছ যি আছে আমি এবাৰ নতুনকৈ কৰিম কাম বেছিকৈ কৰিম ভালকৈ কৰিম হৈ যাব মানে এটা ভাল পজিশ্যনতে থাকিম আৰু কাম কৰাৰ ওপৰতে কথা ইট ইজ এবাউট ৱৰ্কিং that is what life is treat work as your therapy work should be your therapy আজিতো বহুতৰ কাৰণে ষ্ট্ৰেছফুল আছিল তো কাইলৈ ৰাতিপুৱা উঠি পাহৰি যাব লাগে আৰু মুভ অন গুড নাইট গুড নাইট ছাৰ Good night. Good night, sir. গুড নাইট